তো গাইজ আজি আমি খাম লোকেল শাক কি কৈছে নাকৰ চিঙিছে নেকি জাক কি চিঙিছে কি কৈছে তো মাকৈ নহয় কিন্তু মাকৈ নিচিনা দেখা পায় মাকৈ নহয় নাম নাজানো তো গাইজ এই শাক পুৰা খেতি আজি আমি খাম লোকেল শাক বহুত ভাল লাগে খাই মোক যদি আপুনি খুটিয়া শাক খাই ভাল পায় কমেণ্ট বক্সত জনাব কেনেকুৱা লাগে খাবলৈ আৰু মইতো বহুত ভাল পাওঁ খুটিয়া শাক খাই সেইকাৰণে আজি পুৰা খুটিয়া শাক ছিঙিবলৈ আহি গ'লো তো আমি পুৰা ছিঙি আছো এতিয়া কোমলীয়া কোমলীয়া হৈ আছে মই কোমলীয়া পুৰিহে ছিঙিছোঁ বুঢ়া কৰি ছিঙা নাই এই পুৰা বিনামূলীয়া শাক পুৰা ছিঙি আছে সকলে খাবা নেকি এতিয়া বুঢ়া মুখে তো আপোনালোকে চাই থাকক আৰু শাকৰ টেষ্ট বেলেগেই খাম আজি চাই থাকক সকলোকে যিহেতু ইয়াত লেতেৰা বস্তু বহুত থাকে সেইকাৰণে আমি অলপ নিমখত তিয়াই থৈছোঁ তেতিয়া লেতেৰা বস্তুবোৰ পুৰা চাফা হৈ যাব তো আমাৰ কাটা বচা পুৰা ক্লিয়াৰ হৈ গ'ল আমি আলু জলকীয়া পিঁয়াজ বিলাহী চব লৈ লৈছোঁ তাৰপিছত আছে আমাৰ লগত আছে আকৌ ৰঙলা ফুল এটা ৰঙলা ফুল চাওঁ চাওঁ বেচনৰ লগত দিম বেচনৰ লগত বনাই খাম আপোনাৰ খাই চাব কি মজা লাগে আপোনাৰ খাই চাব কেতিয়াবা বঢ়িয়া লাগে বলক আমি বনাই দিওঁ I've been lying to myself. No, I need to get some help. Hoping you could save me, baby. Put our pictures on the shelf. Swore I'm over you. Oh well, it's not that easy. Waking up in this place all alone. Staying up night and day on the phone. I can't help myself. I need me to be whole again. Thought you were the piece missing from last. বঢ়িয়া ঠাণ্ডা দিনত উঠি পাৰিলে মানে মই জানেই নহয় কিন্তু মজা আহি গ'ল মাংস মই খালো না আজি মৰা এয়া তথাপি আপোনালোকে মৰা গ'লে চিকেন চিকেনো আহি গ'ল দেখা আছে নেকি
চাই ভাল লাগে, লাইক চাইকেল সাবস্ক্রাইব করে দিব, বেলাগুলো প্রেস করে দিব, আমার ভিডিওবোৰ আপোনালোকে হেৰি কৰিব।